নমস্কাৰ বন্ধুকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ অন্তৰত দুহেজাৰ একৈছ বৰ্ষত বি এ বি এছ চি বি কম ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড চেমিষ্টাৰ আৰু ফিফ চেমিষ্টাৰ ফৰ্ম ফিল আপ কৰিব যিসকলৰ কোনো ধৰণৰ বেগ বা এৰিয়াৰ এক্সাম নাই অৰ্থাৎ এৰিয়াৰ নাই তেওঁলোকৰ ফ্ৰী হ'ব কিন্তু যিসকলৰ বেগ বা এৰিয়াৰ আছে তেওঁলোকৰ পে'মেণ্ট কৰিব লাগিব তো এইটো ভিডিঅ'ত আজি আপোনালোক আলোচনা কৰিম যে আপোনালোকে কেনেকুৱা পে'মেণ্ট কৰিব আৰু কিমান টকা পে'মেণ্ট কৰিব লাগিব কোনটো ছাবজেক্টতে কিমান হ'ব সকলোখিনি আপোনালোকক এইটো ভিডিঅ'ত লাইভ প্ৰুফ দেখাবলৈ চেষ্টা কৰিম ত' ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব তো বন্ধুসকল আপোনাৰ যদি বেগ আছে পেৰিয়াৰ আছে তেনেহ'লে এই পিৰিয়ডৰ গোটেইখিনি ষ্টেপ আপুনি ফ'ল' কৰিব পাৰে প্ৰথমতে আপোনালোকে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব এই ক্ষেত্ৰত আপুনি ক্ৰম ব্ৰাউজাৰটো ইউজ কৰিব সেই ক্ষেত্ৰত এইটো এটা ভাল হ'ব কাৰণ এইটোত অলপ কোনো ধৰণৰ অসুবিধা বা বেমাৰজাৰৰ সৃষ্টি নহয় ইয়াতে আপোনালোকে যিকোনো ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে যি ইউ প'ৰ্টেল লিখি আপোনালোকে চাৰ্চ কৰি দিব আৰু ইয়াতে থ্ৰী ক্লিক কৰি আপোনালোকে থ্ৰি অৰ্ডাৰত কৰি ডেস্কটপ ঠাইতো লগাই দিব আৰু আপুনি লেপটপ বা কম্পিউটাৰ যদি ঘূৰি আছে তেনেহ'লে এইখিনি আপুনি কাম কৰিব নালাগে ডাইৰেক্ট জি ইউ প'ৰ্টেলত আপুনি গ'লেই হৈ যাব ইয়াৰ পিছত ইয়াতে চাওক ইয়াতে ষ্টুডেণ্ট প'ৰ্টেলত আপুনি ক্লিক কৰিব ইয়াৰ ইয়াৰ পিছত আপুনি ইয়াতে ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থ দি আপুনি লগ ইন হ'ব লাগিব ইয়াতে মই আপোনাক লগ ইন কৰি দেখুৱাইছোঁ ইয়াতে মই দি দিছোঁ ইয়াৰ পিছত চিম্পলি ইয়াতে কেপচাটো দি দিছোঁ ইয়াতে পাঁচ প্লাছ চৈধ্য অৰ্থাৎ এই দুটা প্লাছ কৰিব গৈছে আপোনাক যেনেকুৱা হয় তেনেকুৱা কৰি দিব আৰু লগ ইন প্ৰথমত ক্লিক কৰিব ইয়াতে চাওক লগ ইন ইতিমধ্যে হৈ গ'ল ইয়াতে মই ছেভ কৰি দিছোঁ পাছৱৰ্ডটো আপোনালোকে ছেভ নকৰিব পাৰে ইয়াতে নামটো হৈ গৈছে ইয়াৰ পিছত আপোনালোকে ইয়াতে চাওক ইয়াতে চাওক এক্সাম ফৰ্ম আছে সেই এক্সাম ফৰ্মত আপোনালোকে ক্লিক কৰিব লাগিব এক্সাম ফৰ্মত মই আপোনাক ক্লিক কৰি দেখুৱাই আছোঁ এক্সামসমূহত ক্লিক কৰাৰ পিছত আপোনাৰ মই এনেকুৱা আহিব এনেকুৱাৰ পিছত আপুনি প্ৰথমতে ইয়াতে চিলেক্ট কৰিব দিছে ইয়াতে মিডিয়ামটো আপুনি চিলেক্ট কৰিব আপুনি যিটো মিডিয়ামত এইটো কৰিছে আপুনি সেইটো কৰি দিব চ' ইয়াতে মোৰ যিহেতু এছ আমিছ সেইকাৰণে মই এছ এম ইছ দি দিছোঁ ইয়াৰ ইয়াৰ পিছতে কোৱা হৈছে যে এছ এছ চি চিলেক্টটো ছাবজেক্টটো চিলেক্ট কৰিব লাগিব পি এইসকল এইটো চিলেক্ট কৰিব লাগে কোনসকল ছাত্ৰ ছাত্ৰী যিসকলে থাৰ্ড চেমিষ্টাৰত অধ্যয়ন কৰি আছে চি বি চি এছ ক'ৰ্চৰ আণ্ডাৰত তেওঁলোকৰ বাবেহে এইটো চিলেক্ট কৰিব লাগিব আৰু তেওঁলোকৰ বাবেহে এই অপশ্যনটো আহিব বাকীবিলাকৰ অপশ্যনটো নাহে ইয়াৰ ওপৰত ক্লিক কৰিব আৰু ইয়াত আহি যাব প্ৰথমতে কোৱা হৈছে ইলেক্টিভ ছাবজেক্ট ইলেক্টিভ ছাবজেক্টটো ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব লাগিব আপুনি যিটো ইলেক্সাইড ইলেক্টিভ চাবজেক্ট লৈছে আপুনি সেইটো চিলেক্ট কৰিব যিহেতু মই ইয়াত এডুকেশ্যন সেইটো চিলেক্ট কৰিম আৰু স্কিল এনহেঞ্চমেণ্ট চাবজেক্ট অৰ্থাৎ এছ ই চি যি ছাবজেক্ট আছে সেইটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব ইয়াতে মই চিলেক্ট কৰিম পলিটিকেল চাইন্স মই চিলেক্ট কৰিম ইয়াতে পলিটিকেল চাইন্স বি এ অনাৰ্ছ ইয়াতে চাওক ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে চাওক গেট পেপাৰ চত মই ক্লিক কৰিম পেপাৰটো আহি যাব ইয়াতে চাওক আহি গৈছে পলিটিকেল ইয়াতে তিনিটা ক'ৰ্চ ইয়াতে যি আহে সেইটো আহি গৈছে আৰু ইয়াতে ইডুকেশ্যনটো আহি গৈছে ইয়াৰ পিছত কোৱা হৈছে যে যি ইয়াতে এছ এছ চি ছাবজেক্ট ইয়াতে আছে সেইটো দুটা ভাগ আছে ইয়াতে পাৰ্লামেণ্টেৰী প্ৰচিডাৰ এণ্ড প্ৰেক্টিকছ আৰু আছে ইউথ এণ্ড নেশ্যন বিল্ডিং দুটা আছে যিটো ওপৰতো লৈছে পাৰ্লামেণ্টেৰী চ' মই সেইটোতে চিলেক্ট কৰিছোঁ ইয়াতে চিলেক্ট কৰাৰ পিছতে তলফালে যাম তলফালে যোৱাৰ পিছতে ইয়াতে দুটা বেগ আছে চ' ইয়াতে বেগত মই ইয়াতে ক্লিক কৰি ইয়াতে চাওক মই ইয়াতে কৰি দিছোঁ ইয়াতে দুটা ইয়াতে চিলেক্ট কৰি দিছোঁ আপোনাৰ ইয়াতে প্ৰথমতে আপুনি ইয়াতে বেগ একজামত গৈ চিলেক্ট কৰিব যিহেতু মই আগতে এইটো চিলেক্ট কৰিছোঁ সেইখনে ইয়াতে ডাইৰেক্টলি মোৰ এইটো পেজ আহি গৈছে আপুনি তাত গৈ আপোনাৰ যি আপোনাৰ বেগ আছে দুটা এ থাকিলে দুটা থাকিলে দুটাই চিলেক্ট কৰিব তিনিটা থাকিলে তিনিটা এটা থাকিলে এটাই আপুনি চিলেক্ট কৰি দিব ইয়াতে চাওক ইয়াতে ফাৰ্ষ্ট পেপাৰৰ ফাৰ্ষ্ট ছেমেষ্টাৰত বেগ আছিল ফাৰ্ষ্ট পেপাৰ ছেকেণ্ড পেপাৰ দুটা বেগ আছিল হৈ গ'ল ইয়াতে ৰিপিট এক্সাম দিব নিবিচাৰে চ' যিজন কেণ্ডিডেট হয় আৰু ইয়াৰ পিছত কনফাৰ্ম ইডিট আপোনালোকে ইয়াতে কনফাৰ্ম ইয়াতে ক্লিক কৰি ইডিট কৰিব পাৰিব ইয়াতে ইডিট কৰিব পাৰিব কোনো অসুবিধা নহয় ইয়াতে যিকোনো ইয়াতে মাৰোঁ যিহেতু কোনো ধৰণৰ ইডিট কৰাৰ প্ৰয়োজন নহয় সেইকাৰণে ইয়াতে মই ইডিট আৰু নকৰোঁ ইয়াতে ওপৰত ইয়াতে চাওক ইয়াতে কোৱা হৈছে আপোনালোকে চাবিন বাটন ক্লিক কৰিব চাবিন বটন ক্লিক কৰাৰ পিছত ইয়াতে চাওক ট্ৰেকমাৰ্ক এটা আহিব এই ট্ৰেকমাৰ্কত আপোনালোকে ক্লিক কৰিব লাগিব ইয়াতে সকলোখিনি দেখুৱাৰ পিছতে ইয়াতে এটা ট্ৰেকমাৰ্ক ল'ব কৈছে যিহেতু ট্ৰেকমাৰ্কটো আপুনি ইয়াতে লগাবই লাগিব আৰু ইয়াতে এটা চেণ্টেঞ্চ লিখা আছে ৰেড কালাৰৰ সেইটো ইয়াতে আছে আই হেয়াৰ ৱাই ডিক্লেয়াৰ দেট দ্য অল ইনফৰ্মেশ্যন অন ইয়াত ষ্টুডেট এবভ ইজ কাৰেক্ট এণ্ড ইফ দেয়াৰ আৰ এনি ডিছকিন ডিছক্ৰিমেঞ্চিছ ফাউণ্ড মে একজামিনেশ্যন মাই এক্সামিনেশ্যন প্ৰে বি কেঞ্চেল অৰ্থাৎ ইয়াতে কোৱা হৈছে যে ওপৰত যিবিলাক আপুনি চিলেক্ট কৰিছে বা আপুনি দিছে সেইখিনি হয়তো আৰু যদি ইয়াতে কোনো ধৰণৰ ভুল ড্ৰুটি থাকি যায় তেনেহ'লে আপুনি যদি কিবা ধৰণৰ মিষ্টেক কৰিছে তেনেহ'লে আপোনাৰ যি একজাম একজামিনেশ্যন সেইটো কেঞ্চেল হ'ব পাৰে কোনো আপুনি একো কৰিব নোৱাৰিব চ' এইটো কোৱা হৈছে ইয়াতে আপুনি চিম্পুলকৈ ক'ব লাগিলে এটা এটা পাৰ্মিশ্যন ইয়াতে মই এলাও কৰি দিম অৰ্থাৎ ৰেডমাৰ্ক টু লগাই দিছোঁ ইয়াতে লগাই দিয়াৰ পিছত ইয়াতে কোৱা হৈছে যে যি চেণ্টাৰ ফিজ আৰু প্ৰেক্টিকেল ফিজ আছে সেইটো ছাবমিটেড টু দ্য কনচাৰ্ণ কলেজ অৰ্থাৎ আপোনাৰ যি কনচাৰ্ণ কলেজ আছে যিটো কলেজত আপুনি এক্সাম দিব সেই কলেজত আপুনি এইটো অৰ্থাৎ নিজৰ কলেজত আপুনি জমা দিব লাগিব কিমান টকা সেইটো ইয়াতে উল্লেখ কৰা নাই আপোনালোকে কলেজত যোগাযোগ কৰিলে সেইটো পাই যাব ইয়াৰ পিছত ইয়াতে যি পে'মেণ্ট মোড সেইটো দিয়া আছে অনলি অনলাইন আপোনালোকে অফলাইন কৰিব নোৱাৰে অৰ্থাৎ কলেজত জমা দিব নোৱাৰে আপোনালোকে অনলাইনতে কৰিব লাগিব ইয়াতে অনলাইনত এইটো ট্ৰিক মাক কৰাই থাকিব আপোনালোকে কৰিব নালাগে জাষ্ট আপোনালোকে একচেপ্ট এণ্ড মেক পে'মেণ্টত প্ৰথমত আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰি দিলেই আপোনালোকৰ এনেকুৱা হৈ যাব আৰু ইয়াতে আপোনালোকে তিনিটাই উপায়েৰে কৰিব পাৰিব পে'মেণ্টটো প্ৰথমতে কোৱা হৈছে যে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড নেট বেংকিং আপোনাৰ যিটো আপোনাৰ সুবিধা হয় আপুনি সেইটো ইয়াতে কৰিব পাৰিব ইয়াতে মই ডেবিট কাৰ্ড অৰ্থাৎ মই এ টি এমেৰে কৰিম ইয়াতে মই দি দিছোঁ ইয়াতে এ টি এমৰ ষোল্লটা নাম্বাৰ মই ভৰাই আপোনালোকক দেখাই আছোঁ তো বন্ধুসকল ইয়াতে মই এ টি এম কাৰ্ডৰ গোটেইখিনি ডিটেইলছে দি দিছোঁ প্ৰথমতে কোৱা হৈছে যে এ টি এম কাৰ্ডৰ ষোল্লটা নাম্বাৰ আপুনি ইয়াতে ভৰাব লাগিব তাৰ আগতে আপুনি ডেবিট কাৰ্ড ইয়াতে চিলেক্ট কৰিব লাগিব ইয়াতে এ টি এম কাৰ্ডৰ ষোল্লটা নাম্বাৰ দিব লাগিব ইয়াতে এক্সপায়াৰ ডেট আৰু অৰ্থাৎ মান্থ আৰু ইয়াতে ইয়াৰটো দিব লাগিব আৰু চি বি বি ক'ড চি বি ভি ক'ডটো আপুনি এ টি এম কাৰ্ডৰ ওলোটা ছাইডত তিনিটা দেখিবলৈ পাব তাতে আপুনি সেই চি বি ক'ডটো ইয়াতে লিখিব লাগিব ইয়াতে একজাম্পলটো দিয়া আছে কেনেকুৱা ধৰণৰ চ' মই আপোনাক সকলো বস্তু ইয়াতে দেখুৱাব পৰা নাই কাৰণ এইটো যিটো পাৰ্চনেলি হয় এ টি এম কাৰ্ডৰ সেইকাৰণে মই এইটো হাইড কৰি দিছোঁ আপোনালোকে দেখুৱাব নাই কিন্তু মই আপোনালোকক বুজাব বিচাৰিছোঁ ইয়াৰ পিছতে ইয়াতে তলত আপোনালোকে চাবলৈ পাইছে যে মেক পে'মেণ্ট আপোনালোকে এই মেক পে'মেণ্ট বটমত ক্লিক কৰি দিব চ' এনেকুৱা হোৱাৰ পিছত আপোনাৰ মোবাইলত এটা অ' টি পি হ'ব অৰ্থাৎ আপুনি যি এ টি এম নাম্বাৰ এ টি এমৰ নাম্বাৰ দিছে সেই এ টি এম নাম্বাৰ যিটো বেংকৰ হয় সেই বেংকৰ মোৰ সেই বেংকৰ লগত যিটো নাম্বাৰ ৰেজিষ্টাৰ কৰা আছে অৰ্থাৎ লিংক কৰা আছে সেইটো ইয়াতে অ' টি পি চাওক মোৰ অ' টি পি কিন্তু ইয়াতে আহি গৈছে মই অ' টি পিটো ভৰাই দিম চিম্পুলভাৱে মই ইয়াতে অ' টি পিটো ভৰাই দিছোঁ আপোনালোকেও ভৰাই দিব যাতে ভুল নহয় ইয়াৰ পিছত তলত চাওক মেক পে'মেণ্ট ইয়াতে ক্লিক কৰি দিব চ' ইয়াতে ক্লিক কৰি দিলেই এইটো হৈ যাব আপডেট ইয়াতে আপুনি কৰি দিব পাৰে অসুবিধা নাই আৰু ইয়াৰ পিছত ইয়াতে চাওক কি আহিছে চ' ইয়াতে আহি গৈছে পে'মেণ্ট ফেইল কিন্তু আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ ওপৰত আপোনাৰ নতুন এটা পেজ খুলিব পেজ খুলি আকৌ আপোনালোকে আপোনালোকে পেজটো কাটি দিব পাৰে অসুবিধা নাই ইয়াতে কাটি দিওঁ আপোনালোকে জি ইউ প'ৰ্টেলত জি ইউ প'ৰ্টেল ডট ইন এই যি অফিচিয়েল ৱেবছাইট আছিল সেইটো আকৌ এবাৰ আপুনি ভিজিট কৰিব লাগিব ইয়াৰ পৰা আপুনি ডেস্কটপ চাইট লগাব ইষ্ট প'ৰ্টেলত ক্লিক কৰিব আৰু ইয়াৰ পিছত আপুনি ইয়াতে আই ডি আৰু পাছৱৰ্ড আৰু ইয়াতে কেপচাইটো আপুনি দিব লাগিব ইয়াতে কেপচাইটো হ'ব টুৱেণ্টি ফ'ৰ আপুনি এবাৰ কেলকুলেট কৰি চাব তেৰ আৰু এঘাৰ কিমান হয় চ' ইয়াৰ পিছত লগ ইন বটমত ক্লিক কৰিব লগ ইন বটমত যেতিয়াই ক্লিক কৰিব এনেকুৱা লগ ইন হ'ব আৰু ইয়াতে চাৰি নম্বৰ যি অপশ্যন দিয়া আছে ইয়াতে একজাম ফৰ্ম ডাউনলোড এই একজাম ফৰ্ম ডাউনলোড আপুনি ক্লিক কৰিব লাগিব আপুনি ইয়াতে যেতিয়াই ক্লিক কৰিব এনেকুৱা আহি যাব ইয়াতে চাওক দুটাই আপুনি ইয়াতে দেখিবলৈ পাইছে ইয়াতে ইয়াত চাওক এক্সাম ফৰ্ম ডাউনলোড আৰু পে'মেণ্ট ৰিচিপ্ট দুয়োটাই আছে মই আপোনালোক দুয়োটাই ইয়াতে ডাউনলোড কৰি দেখাই আছোঁ ইয়াতে ক্লিক কৰিছোঁ ইয়াতে প্ৰিণ্ট অপশ্যন আছে ইয়াতে পি টি এফ চাওক ইয়াতে ছেভ হ'ব অট'মেটিকেলি পিডিএফ সেইটো ছেভ হ'ব ইয়াতে মই পিডিএফ চেভত ক্লিক কৰিম আৰু ইয়াৰ পিছত ইয়াতে ফাইল নেমটো দিব লাগিব তো যিকোনো হওক ইয়াতে মই ফাইল নেমটো ইয়াতে কে ইউ বুলি দি ইয়াতে ছেভ কৰি ৰাখি দিলোঁ ইয়াতে ছেভ হৈ আছে আপোনালোকে দেখিবলৈ পাইছে যিটো মানে চৰকাৰী নিচিনা ঘূৰি আছে ছ' সেইটো ছেভ হৈ গ'ল ইয়াতে মই এইটো ক্ল'জ কৰি দিম আৰু ইয়াতে দুই নম্বৰ যি আছে পে'মেণ্ট ৰিচিপ্ট ইয়াতে মই ক্লিক কৰিম ইয়াতে চাওঁ পে'মেণ্ট ৰিচিপ্ট ইয়াতে ডাউনলোড পে' ৰিচিপ্ট ইয়াতে মই ক্লিক কৰিম এক হাজাৰ টকাৰ মই যি পে'মেণ্ট কৰিছোঁ ইয়াতে প্ৰিণ্ট এইটো অট'মেটিকেলি ইয়াতে পে'টিএফ চেভ হ'ব ইয়াতে মই পে'টিএফত ক্লিক কৰিম আৰু ইয়াৰ পিছত মই ইয়াতে কে ইউ এনেকুৱা মই জাষ্ট ইয়াতে মনত ৰাখৰ বাবে মই এনেকুৱাকৈ ছেভ ডাউন ডাউনল মই ক্লিক কৰিছোঁ এইটো চাওক ডাঙৰ ডাউন হৈ গ'ল অৰ্থাৎ এইটো ছেভ হৈ গ'ল আৰু এই দুয়োটাই আপোনালোকে কলেজত জমা দিব লাগিব নিজৰ যি কলেজ আছে তাতে আপুনি জমা দিব লাগিব আকৌ বাৰু নিশ্চয় বুজি পাইছে তো বন্ধুসকল যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব আৰু কাকত যিটো বেলাইকণ দিবলৈ পাব সেইটো প্ৰেছ কৰিব পৰৱৰ্তী তেনেদৰে লেটেষ্ট ভিডিঅ'বোৰ পোৱাৰ বাবে